নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 27 মাৰ্চ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক প্ৰিয় দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ প্ৰথমটো খবৰ আটাইতকৈ ডাঙৰ খবৰ, ৰাজ্যত আকৌ ধুমুহা আৰু শিলাবৃষ্টিৰ তাণ্ডৱ। এই মুহূৰ্তত হোজাই জিলাৰ আমবাৰী গণিপুৰ দবকাৰ কিছু দৃশ্য দেখাবলৈ লৈছো, এয়া প্ৰত্যক্ষ কৰক। আজি সন্ধিয়াৰ দ্বিতীয়টো খবৰ, কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যা, খৰ্গ কাটি উধাও চোৰাং চিকাৰী। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত সংঘটিত হৈছে বছৰটোৰ প্ৰথমটো গড় হত্যা। উল্লেখ্য যে গড় হত্যা কৰি খৰ্গ কাটি লৈ উধাও চোৰাং চিকাৰী। ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ কাঠপৰা শিবিৰ এলেকাত সংঘটিত হৈছে এই ঘটনা। 4-5 দিন পূৰ্বে চোৰাং চিকাৰীয়ে গড়টো হত্যা কৰা সন্দেহ প্ৰকাশ কৰি ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ কাঠপৰা শিবিৰ এলেকাত সংঘটিত এই ঘটনা। 4-5 দিন পূৰ্বে চোৰাং চিকাৰীয়ে গড়টো হত্যা কৰাৰ সন্দেহ প্ৰকাশ। জানিব পৰা মতে দেওবাৰে দিনৰ ভাগত বন বিভাগে উদ্ধাৰ কৰে খৰ্গবিহীন গড়ৰ মৃতদেহ। বন বিভাগ আৰক্ষীৰ শীৰ্ষ বিষয়া ঘটনাস্থলীলৈ ৰাওনা। এই তথ্য জানিবলৈ দিয়ে DFO ৰমেশ কুমাৰ গগৈয়ে। আজি সন্ধিয়াৰ তৃতীয়টো খবৰ, অসম্ভৱ। প্ৰথমতে নিৰুদ্দেশ আৰু তাৰপিছত ডিঙিকটা অৱস্থাত নৈৰ পাৰত উদ্ধাৰ যুৱকৰ মৃতদেহ। সোমবাৰে পুৱা চিৰাং জিলাৰ কাজলগাঁও থানাৰ অন্তৰ্গত শালচোৰা কুজিয়া নৈত ডিঙিকটা অৱস্থাত উদ্ধাৰ কৰা হৈছে এটা মৃতদেহ। স্থানীয় লোকে মৃতদেহ প্ৰত্যক্ষ কৰাৰ পিছত এলেকাত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। জানিব পৰা মতে মৃতদেহটো কাজলগাঁও থানাৰ অন্তৰ্গত শালচোৰা গাঁৱৰ তাৰা মিয়াৰ বিবাহিত পুত্ৰ জাবেদ আলী। উল্লেখ্য যে মৃতদেহত তথা ডিঙিৰ আঘাতৰ চিন দেখি পৰিয়ালৰ লোকৰ সন্দেহ জাবেদ আলী কোনোবাই হত্যা কৰা বুলি সন্দেহ প্ৰকাশ। জাবেদ আলীৰ পিতৃয়ে জানিবলৈ দিয়া অনুসৰি বিবাহিত তথা 3 সন্তানৰ পিতৃ জাবেদ আলী দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা নিৰুদ্দেশ হৈ আছিল। পৰিয়ালৰ লোকে বিচাৰি আছিল যদিও কোনো সংসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাছিল। অৱশেষত উদ্ধাৰ হয় জাবেদ আলীৰ মৃতদেহ। আজি সন্ধিয়াৰ চতুৰ্থটো খবৰ, ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে অপৰাধজনিত বিভিন্ন ঘটনা। ইয়াৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনৰ কঠোৰ অভিযান অব্যাহত থকাৰ মাজতে এইবাৰ দুষ্ট চক্ৰৰ লক্ষ্য হৈ পৰিল গুৱাহাটী মহানগৰ আৰক্ষীৰ আয়ুক্ত দিগন্ত বৰা। আৰক্ষী বিষয়াগৰাকীৰ কোনো দুষ্ট চক্ৰই ভুৱা ফেচবুক একাউণ্ট খুলি বিভিন্নজনক ধন বিচাৰি মেছেজ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে। উল্লেখ্য যে ইয়াৰ পূৰ্বেও আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ নাম আৰু ফটো ব্যৱহাৰ কৰি দুষ্ট চক্ৰই ভুৱা ফেচবুক একাউণ্ট খুলিছিল। অকল আৰক্ষী আয়ুক্ত দিগন্ত বৰাই নহয়, শীৰ্ষ বহু আৰক্ষী বিষয়াৰ নামত দুষ্ট চক্ৰটোৱে ইতিমধ্যে ভুৱা ফেচবুক একাউণ্ট খুলি বিভিন্নজনলৈ টকা বিচাৰি মেছেজ প্ৰেৰণ কৰিছিল। কিন্তু দুৰ্ভাগ্যৰ বিষয় যে বৰ্তমানলৈকে এই ঘটনাৰে জড়িত চক্ৰৰ এজনো লোককো আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই। প্ৰিয় দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰা হ'ল। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।